Hello viewers সকল Excel সিৰিজৰ আৰু এটা নতুন খণ্ডলৈ আপোনালোক সকলোকে স্বাগত জনাইছো। এই খণ্ডটোত মই ডাটা শীট মডিফিকেশনৰ ওপৰত আৰু অলপ ইনফৰমেশন আপোনালোকক দিম। এই ভিডিঅ'টোত মই আপোনালোকক দেখুৱাম যে কি ধৰণে এখন নতুন ডাটা শীট আপোনালোকে ক্ৰিয়েট কৰিব পাৰিব, ডাটা শীট ডিলিট কৰিব পাৰিব বা কি ধৰণে ৰিনেম কৰিব পাৰিব, বেলেগ কালাৰ এছাইন কৰিব পাৰিব বা এখন ডাটা শীট আপোনালোকে কি ধৰণে কপি কৰিব পাৰিব, এই সকলোবোৰ কথাৰ ইনফৰমেশন মই ভিডিঅ'টোত দিম। গতিকে ভিডিঅ'টো শেষলৈকে চাব। গতিকে সকলোতকৈ প্ৰথমতে আমি চাই লওঁ যে কি ধৰণে এখন নতুন ডাটা শীট ক্ৰিয়েট কৰিব পৰা যাব। ওকে, গতিকে আপোনালোকে দেখিছে যে এইখন মোৰ এক্সিষ্টিং ডাটা শীট, যিখনৰ ওপৰত মই আপোনালোকক ইমান দিনে বেলেগ টিউটৰিয়েলবোৰ দি আছোঁ। গতিকে এইখন হৈছে শীট 1। আপোনালোকে যদি তলফালে চাই ইয়াত দেখিবলৈ পাব শীট 1। ওকে, গতিকে এই ডেটাবেছটো যিটো আছে তাত খালি এখনহে ডাটা শীট আছে। গতিকে মই যদি ভাবোঁ যে ইয়াত আৰু এখন ডাটা শীট মই ক্ৰিয়েট কৰিম, তেতিয়া চিম্পলি আপোনালোকে চাওক এই ইয়াত য'ত শীট 1 লিখা আছে তাৰ কিনাৰতে আপোনালোকে এটা সৰুকৈ প্লাছ বটন দেখিবলৈ পাইছে। গতিকে এই প্লাছ বটনটোত যদি ক্লিক কৰে, এয়া চাওক শীট 2 এখন ইয়াত ক্ৰিয়েট হৈ গ'ল। ঠিক একেদৰে যদি আকৌ এবাৰ প্লাছ যদি আপুনি প্ৰেছ কৰে, শীট 3 হৈ গ'ল, হয়নে? গতিকে এতিয়া আমাৰ এই ডেটাবেছটোত তিনিখন শীট আছে। শীট 1 য'ত নেকি আমাৰ ডেটাটো আছে, শীট 2 আৰু শীট 3। মই আৰু এখন ক্ৰিয়েট কৰি দেখাইছোঁ, শীট 4। গতিকে আমাৰ ইয়াত 4খন টোটেল শীট আছে। ওকে, গতিকে এতিয়া এই শীটবোৰ দেখিছে আপোনালোকৰ কোনো ধৰণৰ ডেটা নাই। গতিকে এতিয়া মই আপোনালোকক দেখুৱাম যে কি ধৰণে আপোনালোকে এখন শীট ডিলিট কৰিব পাৰিব। ওকে, তো চিম্পল হয়। মই ছাপ'জ লেটছ চে শীট 4খন ডিলিট কৰিব বিচাৰিছোঁ। চিম্পলি ইয়াৰ ওপৰত মই এনেধৰণে ৰাইট ক্লিক কৰিম আৰু ৰাইট ক্লিক কৰিলে ইয়াত এখন সৰু মেনু ওলাইছে, আপোনালোকে দেখিবলৈ পাইছে। আৰু ইয়াৰ যদি ওপৰলৈ চাই আপোনালোকে ডিলিট অপশ্যনটো পাব। ওকে, গতিকে মই যদি ইয়াত ডিলিট প্ৰেছ কৰোঁ, ইয়েছক শীটখন ডিলিট হৈ গ'ল। গতিকে শীট 4খন ডিলিট হৈ গ'ল। ওকে, বাকীকেইটা শীট ইয়াত আছে। এতিয়া লেটছ চে শীট 3খন মই ডিলিট কৰিব বিচাৰিছোঁ, কিন্তু ইয়াত কিবা এটা ডেটা আছে, হয়নে? তো মই ইয়াত লিখি লৈছোঁ দিছ ইজ এ টেষ্ট বুলি লিখি লৈছোঁ। গতিকে দিছ ইজ এ টেষ্ট বুলি মই লিখি ল'লোঁ। মানে শীট 3খনত এতিয়া আপোনাৰ কিবা এটা ডেটা লিখা আছে। বা আপোনালোকে মই আৰু অলপ ডেটা নিউমাৰিক ডেটাও ইয়াত এণ্ট্ৰি কৰি দেখাইছোঁ। লেটছ চে 4, 5 এনেধৰণে আছে। অ'কে, এই ডেটা আছে। গতিকে এনে ক্ষেত্ৰত যদি মই এই শীটখন ডিলিট কৰিবলৈ যাওঁ, চিম্পলি মই ইয়াত ৰাইট ক্লিক কৰিম আৰু ইয়াত ডিলিট অপশ্যনটো যদি ক্লিক কৰোঁ, ইয়েছক এতিয়া আপোনাক এখন পপ আপ দিছে। ইয়াত পপ আপখনত লিখা আছে মাইক্ৰ'ছফ্ট এক্সেল উইল পাৰ্মানেণ্টলি ডিলিট দিছ শীট, ডু ইউ ৱান্ট টু কণ্টিনিউ? যদি আপুনি ডিলিট কৰিব বিচাৰে তেতিয়াহ'লে ডিলিটত প্ৰেছ কৰিব লাগিব। গতিকে যেতিয়া আপোনাৰ এখন শীটত ডেটা থাকিব, তেতিয়া এক্সেলে আপোনাক কনফাৰ্ম কৰে যে আপুনি সেই ডেটাখিনি ডিলিট কৰিব বিচাৰিছে নেকি। কাৰণ একবাৰ আপুনি ডিলিট কৰাৰ পাছত আপুনি কিন্তু সেই ডেটাখিনি আকৌ ঘূৰাই নাপাব, হয়নে? সেয়েহে এই কথাটো এক্সেলে কনফাৰ্ম কৰি লয়। গতিকে চিম্পলি যদি আপুনি ডিলিট কৰিব বিচাৰিছে, এতিয়া ডিলিটত যদি প্ৰেছ কৰি দিয়ে, ইয়েছক ডেটা শ্বীটখন ডিলিট হৈ গ'ল। আদাৰৱাইজ আপোনালোকে কেঞ্চেলত প্ৰেছ কৰিব পাৰিব। অ'কে, তো এতিয়া আমি শিকিলোঁ যে কি ধৰণে আপোনালোকে ডেটা শ্বীট এখন নতুনকৈ ক্ৰিয়েট কৰিব পাৰিব আৰু ডিলিট কৰিব পাৰিব। এতিয়া মই লেটছ চে আৰু দুখনমান এক্সেল শ্বীট আকৌ এবাৰ ক্ৰিয়েট কৰি লওঁ ইয়াত। এতিয়া অ'কে, যিহেতু আমি 3 আৰু 4খন ডিলিট কৰিলোঁ, সেয়ে ইয়াত শীট 5 আৰু শীট 6 বুলি ওলাইছে এতিয়া। গতিকে এতিয়া আমি শিকিম যে কি ধৰণে এখন ডেটা শ্বীট আপোনালোকে ৰিপ্লেচ কৰিব পাৰে। ছাপ'জ ইয়াত শীট 6খন 4 নম্বৰত আছে, 1, 2, 3, 4। এই শীটখন ছাপ'জ আপোনালোকে 1 নম্বৰলৈ নিব বিচাৰিছে, তেতিয়াহ'লে কি ধৰণে নিব? বা প্ৰথমতে এটা কথা জানি লওক যে কিয়নো আপোনালোকে ইয়াত নিয়াটোৰ প্ৰয়োজন হ'ব পাৰে। কেতিয়াবা হয়তো এনেকুৱা হ'ব পাৰে যে আপোনালোকৰ ওচৰত এখন ডেটাবেছ আছে য'ত নেকি আপুনি দেখিছে যে শীট 6খন আপোনাক বেছিকৈ দৰকাৰ হয়, যিখন আপুনি সন্মুখৰ ফালে থ'ব বিচাৰিছে। তেনেকুৱা হ'ব পাৰে। বা কেতিয়াবা এনেকুৱা হ'ব পাৰে যে আপোনালোকে আগত চাগে ডেটাবেছ এটা ক্ৰিয়েট কৰিছিলে, তাৰপাছত যেতিয়া এখন নতুনকৈ শীট ক্ৰিয়েট কৰিলে, সেই শীটখনত যিখিনি ইনফৰমেশ্যন আছে সেইখিনি বেছি ভাইটেল হয়, যিখিনি আপুনি সন্মুখত থকাটো বিচাৰে। গতিকে তেনেকুৱা চিটুৱেশ্যনত আপোনালোকে শীটবোৰ ৰিপ্লেচ কৰিব বিচাৰিব পাৰে। গতিকে তাৰ উপায়টো হৈছে চিম্পল হয়। চিম্পলি আপুনি ছাপ'জ শীট 6খন সন্মুখৰ ফালে নিব বিচাৰিছে। গতিকে শীট 6খন আপোনালোকে লেফ্ট ক্লিক কৰিলে আৰু লেফ্ট ক্লিক কৰাৰ লগে লগে চাওক ইয়াত যদি মই হোল্ড কৰি থাকোঁ, এটা সৰু এটা আপোনালোকে আইকন দেখিবলৈ পাইছে, এৰ' চিনটো চেঞ্জ হৈ গ'ল। আৰু এতিয়া চিম্পলি যদি মই ড্ৰেগ কৰোঁ, ইয়াত চাওক সৰু এটা কোলা আপোনালোকে ডট দেখিবলৈ পাইছে, সেইটো আগলৈ গৈ আছে, হয়নে? আৰু তাৰপিছত যদি আপুনি লেফ্ট ক্লিকটো এৰি দিয়ে, তেতিয়া চাওক শীট 6খন সন্মুখৰ ফালে গুচি আহিলে। আৰু এইখন মই যদি আকৌ আগৰ জেগালৈ লৈ গৈছোঁ, গতিকে এনেধৰণে শীটখন আপোনালোকে ৰিপজিশ্যন কৰিব পাৰে। মই আকৌ এবাৰ কৰি দেখাই, ছাপ'জ শীট 5খন মই সন্মুখৰ ফালে নিব বিচাৰিছোঁ। লেফ্ট ক্লিক হোল্ড কৰিলে আৰু লাহেকৈ আগলৈ লৈ গ'ল, এৰি দিলে। এয়া চাওক শীট 5খন আগলৈ গুচি আহিলে, হয়নে? নেক্সট আমি শিকিম যে কি ধৰণে এখন শীট আপোনালোকে কপি কৰিব পাৰিব। অ'কে, এতিয়া দেখিছে যে আমি নতুন শীটবোৰ যেতিয়া ক্ৰিয়েট কৰিছিলোঁ, এইবোৰ চব ব্লেংক শীট আপোনালোকৰ হৈছে, মানে তাত কোনো ধৰণৰ ডেটা নাই।
বাট লেটছ সে এনেকুৱা এটা সিচুৱেশ্যন হ'ল য'ত নেকি আপুনি বিচাৰিছে যে এই একেটা ফৰ্মেট বা একেটা ডেটাই আপুনি পিছৰ ছিটখনতো আপুনি কপি কৰিব বিচাৰিছে গতিকে তেনে ক্ষেত্ৰত আপোনালোকে নৰ্মেল ৱেত কি কৰিব পাৰে মই ছিট 1 খন আছিলেই ছিট 2 খন নতুনকৈ ক্ৰিয়েট কৰিছোঁ গতিকে ছিট 1 ৰ ডেটাখিনি মই সিলেক্ট কৰি কপি কৰিলোঁ কন্ট্ৰল C মাৰিলোঁ তাৰপাছত মই ছিট 2ত গৈ পিনে পেষ্ট কৰি দিলোঁ এছক পেষ্ট হৈ আহিল গতিকে এইটো এটা হৈছে যিটো নৰ্মেল ৱেত আপোনালোকে কৰিব পাৰে এক্সেলৰ ভিতৰত সকলোতকৈ ইণ্টাৰেষ্টিং বিষয়টো হৈছে যে তাত যিকোনো এটা কাম আপোনালোকে বিভিন্ন প্ৰকাৰে কৰিব পাৰিব কিন্তু আপোনালোকে নিজে ডিচাইড কৰিব লাগিব যে কোনটো ষ্টেপ কৰিলে বা কোনটো প্ৰচেছ কৰিলে আপোনালোকৰ টাইমটো ছেভ হ'ব গতিকে মই এইটো কন্ট্ৰল Z কৰি দিছোঁ আনডু কৰি দিছোঁ এতিয়া সাপোজ ছিট 1 খন মই কপি কৰিব বিচাৰিছোঁ গতিকে ছিট 1 খন কপি কৰিবলৈ সিম্পল উপায়টো হৈছে আগৰ দৰে একে ৰিপজিশ্যন কৰোঁতে আমি যি ধৰণে ৰাইট ক্লিক কৰি ড্ৰেগ কৰিছিলোঁ ঠিক একেটা কামে আমি ইয়াত কৰিব লাগিব কিন্তু ইয়াত আমি কপি কৰিবলৈ যেতিয়া বিচাৰিম তেতিয়া আমি কিবৰ্ডত কন্ট্ৰল কিটো আমি প্ৰেছ কৰি থাকিব লাগিব আৰু তাৰ পাছত যদি ক্লিক কৰি আপুনি এনেকৈ ড্ৰেগ কৰে তেতিয়া চাব এছক ছিট 1 2 বুলি আহি গৈছে ছিট 1 এখন ছিট 2 এখন এছক হয়নে গতিকে ডেটাটো ছিট 1 ৰ পৰা ছিট 2 লে কপি হৈ গ'ল কেনেকৈ কপি কৰিব কন্ট্ৰলটো প্ৰেছ কৰি আপুনি ড্ৰেগ কৰিব লাগিব লেটছ সে মই ইয়াত ৰিনেম কৰিব বিচাৰিছোঁ তো সিম্পল প্ৰচেছটো কি আপোনালোকে ৰাইট ক্লিক কৰিলে ইয়াত চাওক ৰিনেম বোলা এটা অপশ্যন পাইছে ৰিনেমত ক্লিক কৰিব আৰু তেতিয়া আপুনি ইয়াত সাপোজ মই লিখি দিলোঁ নিউ শ্বীট যদি শ্বীট 2টো সাপোজ মই ৰিনেম কৰিব বিচাৰিছোঁ শ্বৰ্টকাটটো হৈছে ইয়াত ডাবল ক্লিক কৰিলে আপোনালোকে এয়া চাওক হাইলাইট হৈ গ'ল আৰু তাৰপিছত চিম্পলি আপুনি ইয়াত নিউ ডেটা লেটছ সে মই ৰিনেম কৰি দিলোঁ এখন নিউ শ্বীট বুলি কৰিছিলোঁ আৰু এখন নিউ ডেটা বুলি কৰি দিলোঁ তেনেধৰণে আপোনালোকে ৰিনেম কৰিব পাৰিব ইয়াতো ডাবল ক্লিক কৰিব লাগিব নহ'লে আপোনালোকে ৰাইট ক্লিক কৰি ৰিনেমত যাব পাৰে এতিয়া আমি শিকিম যে কি ধৰণে আপোনালোকে এই শ্বীটবোৰ বেলেগ বেলেগ কালাৰ দি ডিনোট কৰিব পাৰে ইয়াত দেখিবলৈ আপুনি দেখিছে যে শ্বীট 1 ৰ পৰা শ্বীট 6 লৈকে সকলোবোৰৰ কালাৰ একেই অ'কে কিন্তু লেটছ সে আপুনি বিচাৰিছে যে এই শ্বীটবোৰ মই বেলেগ বেলেগ কালাৰ দিওঁ বা বেলেগ বেলেগ কালাৰ দি হাইলাইট কৰি ৰাখোঁ অ'কে তো লেটছ সে শ্বীট 1 খন মই কালাৰ কৰিব বিচাৰিছোঁ চিম্পলি ইয়াত আপুনি যদি ৰাইট ক্লিক কৰে ইয়াত চাওক কালাৰ টেব বুলি আছে তালৈ গ'লে আপোনালোকে ইয়াত কালাৰ অপশ্যনবোৰ পাই যাব গতিকে আপুনি চিলেক্ট কৰিলে সাপোজ মই ইয়াত ৰেড কালাৰ চিলেক্ট কৰিছোঁ তো ৰেড এটা অপশ্যন আহি গৈছে নেক্সট শ্বীটখনত সাপোজ মই আৰু এটা কালাৰ দিব বিচাৰিছোঁ লেটছ সে মই ব্লু কালাৰটো দিছোঁ তাৰ নেক্সট শ্বীটখনত সাপোজ মই গ্ৰীণ কালাৰটো দিছোঁ অ'কে এছক এনেধৰণে আপোনালোকে শ্বীটবোৰ বেলেগ বেলেগ কালাৰ কৰি আপোনালোকে ফৰ্মেটিং কৰিব পাৰে গতিকে আশা কৰিছোঁ এই ভিডিঅ'টো আপোনালোকৰ বাবে হেল্পফুল হ'ল আৰু ভিডিঅ'টোৰ পৰা আপোনালোকে কিবা এটা শিকিব পাৰিলে যদি ভিডিঅ'টো আপোনালোকৰ বাবে হেল্পফুল হ'ল তেনেহ'লে এই ভিডিঅ'টো লাইক কৰক শ্বেয়াৰ কৰক আৰু আমাৰ চেনেলটো যদি এতিয়াও আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি লওক আজিলৈ ইমানতে সামৰিছোঁ আকৌ লগ পাম এটা নতুন ভিডিঅ'ত বাই বাই